অটল বিহাৰী বাজপেয়ী এজন ভাল কবি আছিল। তেওঁৰ এটা কবিতা কালিৰ পৰা ছ'চিয়েল নেটৱৰ্কিং সাইটত যথেষ্ট ভাইৰেল হৈছে। কবিতাটো অসমীয়াত ৰূপান্তৰিত কৰা হৈছে। কোনে কবিতাটো অনুবাদ কৰিছে সেই কথা আমি অতি দুখৰে জনাওঁ যে আমি নাজানো, কাৰণ কবিতাটোৰ তলত সংগ্ৰহিত বুলি লিখা আছে। অনুবাদকৰ নাম আমি নাজানো। তৎসত্ত্বেও অটল বিহাৰী বাজপেয়ীক শ্ৰদ্ধাঞ্জলি জনাই আমি এই অনুষ্ঠানটোৰ পৰা সেই কবিতাটোৰে শ্ৰদ্ধাঞ্জলি জনাই এই অনুষ্ঠানৰ পৰা বিদায় ল'ব ওলাইছোঁ। ধন্যবাদ, শুভৰাত্ৰি। সুউচ্চ পৰ্বতত কোনো গছ নগজে, জোপোহা নগজে, নহয় ঘাঁহৰ কোমল দলিচা। তাত জমা হয় মাথো বৰফ, ঢকা কাপোৰৰ দৰে বগা, মৃত্যুৰ দৰে শীতল বৰফ। সেই বৰফ যাৰ বুকুত গতিৰুদ্ধ হৈ নিজৰ নিয়তিত চকুলো টুকে চঞ্চলা খৰস্ৰোতা নদী। সেই উচ্চতা যাৰ স্পৰ্শত জল পাথৰ হৈ যায়। সেই উচ্চতা যাক দেখি জন্ম হয় হীনমন্যতা। সেই উচ্চতা অভিনন্দনৰ অধিকাৰী হ'ব পাৰে পৰ্বতাৰোহীৰ বাবে আমন্ত্ৰণ। সেই উচ্চতাত বিজয় ধ্বজা উৰাব পাৰি, কিন্তু সজাব নোৱাৰি তাত উমাল কুটিৰ। কোনো ক্লান্ত পথচাৰীক খন্তেক জিৰণিৰ শীতল আশ্ৰয় দিব নোৱাৰে সেই উচ্চতাৰ ছায়াই। সত্য এইটোৱেই যে কেৱল উচ্চতাই যথেষ্ট নহয়। সকলোৰে নিলগত চৌপাশৰ পৰা বিচ্ছিন্ন হৈ আপোনজনৰ আঁতৰত শূন্যতা সাৱটি অকলে থিয় দি থকাটো পাহাৰৰ মহানতা নহয়, বাধ্যবাধকতাহে। উচ্চতা আৰু গভীৰতাৰ মাজত আকাশ পাতাল পাৰ্থক্য। উচ্চতা যিমান, নিসংগতাও সিমান। বাহিৰত হাঁহিৰ প্ৰলেপৰ আঁৰত গধুৰ মনৰ চকুলোৰ গোপন হাহাকাৰ। উচ্চতাৰ লগত থকা উচিত বিশালতা, যি বিশালতাই সুবিধা দিয়ে স্তব্ধ নিসংগতাৰ পৰা জীৱন স্ৰোতৰ কাষলৈ যোৱাৰ, আনৰ লগত মিলি যোৱাৰ, একেলগে খোজ দিয়াৰ, জনসমুদ্ৰত হেৰাই যোৱাৰ, স্মৃতিত ডুব যোৱাৰ, আপোন পাহৰা হোৱাৰ, নিজ অস্তিত্বৰ অৰ্থ বুজাৰ, জীৱনৰ কেঁচা সুগন্ধ লোৱাৰ। উচ্চতা প্ৰয়োজনীয় সমাজৰ বাবে। আকাশ স্পৰ্শ কৰি প্ৰতিভাৰ দ্ৰুতিৰে নক্ষত্ৰ হৈ উজ্জ্বলি থকাৰ উচ্চতা। কিন্তু সিমান উচ্চতাও নালাগে যাৰ পৰা অনুভূত নহয় ঘাঁহত ভৰিৰ পতা ডুব যোৱা মাদকতা, তলুৱাত কাঁইতে খুচৰা মৃদু আঘাত, অথবা নতুন কলিৰ অংকুৰণৰ আমেজ। হে প্ৰভু, যি উচ্চতাত পালে উচ্চতা আছে, নাই কোনো বসন্ত অথবা হেমন্ত, আছে মাথো নীৰৱ একাকিত্ব। আৰু কোনো এজনক বুকুত সাৱটি ল'ব নোৱাৰাৰ ৰুক্ষতা। তেনে উচ্চতা মোৰ কাম্য নহয়, তেনে উচ্চতা মোক নিদিবা।